Давай, снова. বন্ধু বান্ধৱীসকল মই এফালে আজি যাবলৈ ওলাইছোঁ আপোনালোকক কম বাৰু কলৈনো যাবলৈ ওলাইছোঁ এয়া আমাৰ জাগৰাকী আৰু বৰজনা আৰু ভতিজা ল'ৰাটো আহিছে এয়া গাড়ী ৰৈ আছে দেখিছে আপোনালোকে মই এতিয়া গাড়ীত উঠি লওঁ আৰু আপোনালোকক কম বাৰু কলৈ গৈছোঁ চাই থাকক ভিডিঅ'টো শেষলৈকে চাব আজি ভিডিঅ'টো গাড়ীৰ পৰাই আৰম্ভ কৰিব লৈছোঁ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেললৈ আৰু আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিলোঁ আৰু যদিহে মোৰ ভিডিঅ'টো ভাল পায় লাইক কৰিব কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেলটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মোৰ আহি থকা ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব এয়া আমি আহি পালোহি তিনিচুকীয়া মাকুম এয়া তিনিচুকীয়া মাকুমত আমাৰ হ'বলগীয়া ভতিজা বোৱাৰী ঘৰ এইটো আমি ইয়াতে সোমালোঁ প্ৰথম সোমাইছোঁ ইয়াত চাওক আমি সকলোৱে বহি আছোঁ আৰু ঠাণ্ডা খাইছোঁ আৰু এয়া অৰুণাচলৰ কল কলকেইটা কালাৰটো চাওকচোন তাকে দেখুৱালোঁ এই কলবিধ আপোনালোকে কোনোবাই আগতে দেখিছেনে বাৰু জনাবচোন মই কিন্তু এইবাৰ প্ৰথম দেখিছোঁ অৰুণাচলৰ কল বুলি কৈছে কালাৰটো বহুত বেলেগ হয় আমাৰ এইবোৰৰ নিচিনা নহয় এতিয়া আমি ইয়াত ভাত পানী সকলোৱে খাই বৈ আজৰি হ'লোঁ এইবিলাক ভিডিঅ' নকৰিলোঁ আৰু আমি এফালে যাবলৈ ওলাইছোঁ সকলোৱে যাম দেৰি হৈছে সেইকাৰণে ভিডিঅ' নকৰিলোঁ আমি সকলোৱে ওলাই ৰেডি আমাৰ হ'বলগীয়া বোৱাৰী আৰু বিয়নী আমাৰ লগত একেলগতে আমি লগ লাগি যাবলৈ ওলাইছোঁ আৰু ক'লৈ যাবলৈ ওলাইছোঁ জানেনে আমি বেছি দূৰ নহয় ইয়াৰ পৰা তিনিচুকীয়া বৰদলৈ নগৰ আৰু এই তিনিচুকীয়া বৰদলৈ নগৰত এজন ভকতৰ ঘৰত আমাৰ কৃষ্ণগুৰু ভকতৰ ঘৰত আমাৰ গুৱাহাটী নহত্ৰ কৃষ্ণগুৰু প্ৰভু আছেহি আহি আছে আৰু তেখেতক আমি দৰ্শন কৰিবলৈ আহিছোঁ আজি হ'ল মঙলবাৰ আৰু কৃষ্ণগুৰু প্ৰভু কেতিয়া আহিল ইয়ালৈ বিশেষ মই নাজানো আৰু দেৰি নকৰোঁ এতিয়া তেনেহ'লে ভিতৰলৈ সোমাই যাওঁ বলকচোন আসাম যাব ডেট ল'বলৈ তাইও টেপ পাছ কৰি দিছে হ'ব দা বোলে ভালে হ'ল দিয়া বলি হ'ল কিয় বন্ধু দা হা আপনি কে বলো প্ৰভুক দৰ্শন কৰাৰ পাছত আমি ভিতৰখন অকণমান চাবলৈ চেষ্টা কৰিলোঁ বহুত আহল বহল ঘৰ তিনিমহলীয়া ঘৰ খুব ভাল লাগিল মুকলি সাকলি লাগিল আৰু এই ভিতৰতে ঘৰৰে আই এগৰাকীক লগ পাইছোঁ তেখেতৰ লগত চিনাকি হওঁ আহকচোন আৰু লগতে দুখা কথাও পাতোঁ আইগৰাকী আপুনি ঘৰৰে নে এই প্ৰভু কেতিয়া আহিলে প্ৰভু পৰহি পৰহি নহয় ন
আজি থাকিবনে? থাকিব। প্ৰভু আগমন হোৱাৰ লগে লগে আপোনালোকৰ এনেই কেনেকুৱা অনুভৱ হৈছিলে বাৰু? মানে সেইটো বুজাব নোৱাৰা এটা অনুভৱ আৰু, খুবেই ভাল লাগে যিহেতু আমি আমাৰ ঈশ্বৰে নহয় জানো। হয় হয়। গতিকে যথেষ্ট মানে সেইটো আৰু নিজে হেৰি কৰোঁ মানে। কেনেকুৱা অনুভৱ হৈছে কি ফূৰ্তি মানে ঈশ্বৰকে সাক্ষাৎ হৈছে যেতিয়া আমাৰ ঘৰ নিজৰ ঘৰখনত পাইছোঁ যেতিয়া, হয় নাই বাৰু? হয় হয়। কিমান ভাল লাগিছে সেইটো মানে বুজাব নোৱাৰো, বিৰাটে আনন্দ লাগে। আমাৰো ভাল লাগিছে এতিয়া আপোনালোকৰ ইয়ালৈ আহিলোঁ, প্ৰভুক পালোঁ। আমাৰ চৰাইদেউলৈও যাব, মানে চৰাইদেউ অহা শুক্ৰবাৰে যোৱা কথা আছে, গৈ গৈ পাবলৈ আৰু। তাকে আপোনাৰ লগত মানে দুষাৰ কথা পাতিলোঁ, গম পালোঁ যে আপুনি ঘৰৰে বুলি। ভাল লাগিলে আপোনাক লগ পাই। ঠিক আছে, আপোনালোকৰ এতিয়া কোন কোন আছে ঘৰত? দাদা বৌ ছোৱালীকেইজনী, দাদা বৌ ছোৱালীকেইজনী আৰু শাহুমা আছে। মোৰ আৰু মোৰ ছিষ্টাৰ, আমাৰ জইণ্ট ফেমিলি আৰু ছোৱালী আছে। হয়, ভাল লাগিলে আপোনালোকৰ ঘৰখন, গোটেই ঘৰখনে ভাল লাগিছে যে আপোনালোকৰ ভাল লাগিলে। হয় হয়, ধন্যবাদ। ধন্যবাদ আপোনালোক, ধন্যবাদ, থাকিম। আইগৰাকীৰ লগত চিনাকি হৈ ভাল লাগিল, কথা পাতি ভাল লাগিল, আৰু বাকীসকলক তেনেকৈ লগ কৰিবলৈ সময় নহ'ল ভিডিঅ' কৰি ৰাখিবলৈ। আৰু এয়া আমি এতিয়া সিদ্ধ খাবৰ কাৰণে ওপৰ মহলালৈ আহিছোঁ। এয়া চাই থাকক ভিডিঅ'টো, চাই থাকিলে গম পাব আমি ক'ত সিদ্ধ খাব লৈছোঁ, কেনেকৈ খাইছোঁ। আমি ৰ'দতে পৰিছোঁ ন, ৰ'দতে পৰিছোঁ, হেৰি ইউটিউবাৰ কামত লাগি সেইকাৰণে। আমি এতিয়া খাই বৈ তললৈ নামি আহিলোঁ। আমি প্ৰভুক লগ কৰি যাবলৈ ওলাইছোঁ এতিয়া, আমাৰ বিয়নী ঘৰত সোমামগৈ। বিয়নী, নতুন বিয়নী পাইছিলে লগ আগৰ ভিডিঅ'ত, যিসকলে মোৰ ভিডিঅ' চাইছে আগতে পাইছে। আমি ফুৰিবলৈ আহিছিলোঁ, ক'লোৱে আপোনালোকক, ক'লৈ আহিছিলোঁ কি কথা, আৰু এতিয়া যাবলৈ ওলালোঁ। ইয়াতে মই ভিডিঅ'টো সামৰিবলৈ বিচাৰিছোঁ। আলহী ঘৰতে আছোঁ য'লৈ আহিছিলোঁ আমি, আৰু এতিয়া যাওঁগৈ। ভিডিঅ'টো আপোনালোকে শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, পুনৰ লগ পাম অন্য এটা ভিডিঅ'লৈ। আজিলৈ আহোঁ, বাই বাই।